Hello everyone. আজি লৈ আহিছো ভেদাইলতাৰ সৈতে বনোৱা মাছৰ জোলৰ এটা ৰেচিপি। প্ৰথমে এয়া কেৰাহীখনত অলপমান মিঠাতেল দি লৈছো। তেলখিনি ভালদৰে গৰম হ'লত এতিয়া নিমখ হালধি সানি থোৱা মাছ কেইপিচ দি দিছো আৰু মাছ কেইপিচ এতিয়া লুটি ফুটি কৰি অলপমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু এয়া দেখিছে মাছ কেপিচ ফ্ৰাই কৰি লোৱা হৈ গ'ল। এই মাছ কেপিচ কেৰাহীৰ পৰা নমাই ল'লো আৰু বাকি থকা মাছ কেপিচো দি লৈছো। আৰু মোৰ এই গোটেই মাছখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল। এতিয়া সেই একেখিনি তেলতে কেইটামান পাঁচফোৰণ দিছো আৰু খুন্দি লোৱা অলপমান আদা নহৰু দিছো। এতিয়া আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু এয়া আদা নহৰুখিনি অলপমান ফ্ৰাই কৰাৰ পিছত এতিয়া ইয়াত এটা ডাঙৰ সাইজৰ বিলাহী দিছো আৰু লগতে দিছো 1 চামুচ হালধি আৰু সোৱাদ অনুসৰি নিমখ। ইয়াত কোনো ধৰণৰ অন্য মছলা ব্যৱহাৰ নকৰো। এতিয়া বিলাহীখিনি অলপমান গলি যোৱাত এতিয়া ইয়াত এটা বইল আলু দি দিছো আৰু আলুটো দি অলপমান সময় ফ্ৰাই কৰি ল'ম। আলুখিনি অলপমান ফ্ৰাই কৰাৰ পিছত এতিয়া ইয়াত ভেদাইলতাৰ পেষ্টখিনি দি দিছো আৰু এইখিনি দি 1 মিনিটমান সময়ৰ কাৰণে আকৌ এবাৰ ভাজি ল'ম। ইয়াতে অলপমান পানী দিছো বাটিটোত লাগি থকাখিনি খালি এই পানীখিনি ইয়াতে দি দিছো আৰু লগতে অলপমান উতলা পানী দিছো আৰু জোলখিনি অলপমান উতল আহিলত এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছ কেপিচ দি দিছো। মাছখিনি দি ভালদৰে উতলিবৰ কাৰণে 10-15 মিনিটমান সময়ৰ কাৰণে ৰাখি দিম। নমোৱাৰ অলপ দেৰি আগত 1 চামুচ জালুকৰ গুড়ি দিছো আৰু 2টা কেঁচা জলকীয়া দিছো। এতিয়া ঢাকনিখন লগাই 2 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম আৰু এয়া 2 মিনিটমানৰ পিছত ভেদাইলতাৰ সৈতে বনোৱা মাছৰ জোলৰ ৰেচিপিটো ৰেডি হৈ গ'ল। ৰেচিপিটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ৰেচিপিটো চাই ভাল লাগিল লাইক কৰিব, কমেন্ট কৰিব আৰু মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।